তাত লাগি কৈত পাইলা মাধৱৰ মন এৰাম সন্তেখে সুৰপন নুশুনয় পৰ মন্ত্ৰ ভক্তৰ অধীন হৰি নুহিবে স্বতন্ত্ৰ হেন মাধৱক এৰি কোনয়ান দেৱ মহাভক্তি ভাৱ কৰিবে কহেৱ গোবিন্দৰ ভকত বৎসল গুণ জানি হৰিৰ চৰণ এৰিবে কোন প্ৰাণী হৰি ৰাম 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 গতি লাভ ভকতসকলৰ পৰম গতি লাভ ৰামানু নানা হৰি কথা প্ৰচেতাগে প্ৰপঞ্চিয়া কহিলা নাৰদ মহাভাগে অনুগাল ভিয়া ভৈলা হৰিষিত মন নাৰদু চলিয়া গৈলা ব্ৰহ্মাৰ ভুৱন এৰাম নাৰদৰ মুখে শুনি হৰি কথা ৰখ পৰম প্ৰবৃত ভৈলা দখ প্ৰচেতা তিলক লোক মানে সকলে হৰিল নাৰায়ণ জয় কৃষ্ণ জয় জগদ্গুৰু শ্ৰীমন্ত শংকৰ কৃষ্ণ হৰি অপৰাধ বিনাশন তজুনাম নাৰায়ণ জানি নামে পখিলো হৰণে আন গতি নাহিকে মৰণে অপৰাধ ক্ষমা কৰি তুমি দয়া আহিল হৰি মোক ৰক্ষা কৰিছনে ৰাম মোক ৰক্ষা কৰিছনে কৃষ্ণ হৰি শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু কৃষ্ণ হৰি গুৰু শংকৰ মা বৈকুণ্ঠ মহান অনেকখিনি অপৰাধ হৈছে সেই অপৰাধখিনি মই কৰিলে কোটি গুণ অপৰাধনিতে কৰো আমি দুৰাখয় হে হৰি মোক দাখ হেন মানি ক্ষমিওক কৃপাময় ক্ষমিওক কৃপাময় কৃষ্ণ হৰি শ্ৰীমন্ত শংকৰ হৰি ভকতৰ নাই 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 আমাৰ পৰম গুৰু হৰি ভকতৰ সদায় নগুচক মুখে মুখে